রাজ্যের বিত্তীয় অবস্থা বর্তমান অতি শোচনীয়। সরকারের ভুলের বাবেই অসমের বিত্তীয় অবস্থা শোচনীয় হয়েছে। সংবাদমেলত এই অভিযোগ আপর মুখপাত্র পুনম গগৈর। সরকারে লোন লৈ রাজ্যের উন্নতি করার পরিবর্তে যধে মধে কেবল খরচ করেছে। ভারতের ভিতর প্রথম পঞ্চম স্থানত অসম থাকিব বলি কৈছিল সরকারে, কিন্তু এতিয়া শেষৰ ফালৰ পৰাহে পঞ্চম স্থানত আছে অসম। ইফালে NRC সন্দৰ্ভত অন্য ৰাজ্যত দমফালি মৰা মুখ্যমন্ত্ৰীগৰাকীয়ে অসমত NRC কিয় প্ৰয়োগ কৰিব পৰা নাই বুলিও প্ৰশ্ন কৰিছে আপৰ মুখপাত্ৰগৰাকীয়ে। দিনক দিনে প্রত্যেক দিনে তেওঁলোকে লোনৰ ওপৰত লোন লব ধৰিছে, যাৰ কাৰণৰ যিটো কাৰণত আমাৰ ৰেভিনিউ ডেফিসিট বহুত বেছি বাঢ়িব ধৰিছে। আৰু আজিৰ দিনত আমাৰ এই কৰৰ ইণ্টাৰেষ্টৰ বুজাই হাজাৰ হাজাৰ কোটি টকা। এতিয়া এই যে এই যে লোনবিলাক আমাৰ ওপৰ লৈ আছে, এই লোনবিলাক কিন্তু তেওঁলোকে যদি উন্নয়নমূলক কামত ব্যৱহাৰ কৰিলেহেঁতেন তেতিয়াও এটা কথা আছিলে, কিন্তু তেওঁলোকৰ কোনো ধৰণৰ পৰিকল্পনা বিহীন এটা যি ব্যৱস্থা তেওঁলোকে কৰি লৈছে, যধে মধে তেওঁলোকে যি ইচ্ছা তেনেকৈয়ে তেওঁলোকে এই ব্যয়বহুল এটা মানে পৰিস্থিতি সৃষ্টি কৰিছে, যিটো ফলত আমাৰ মুদ্ৰাস্ফীতি বৃদ্ধি পাইছে আৰু আমাৰ ইয়াতে সামান্য আমাৰ যিবিলাক যাবতীয় মানে সামগ্ৰী আছে এই সামগ্ৰীবিলাকৰ দাম দিনক দিনে বাঢ়িবলৈ ধৰিছে। দ্বিতীয়টো এটা কথা যে NRCৰ সন্দৰ্ভত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঝাৰখণ্ডত কৈছে যে তেওঁলোকে গোটেই আমাৰ ভাৰতবৰ্ষতে NRCখন আমাৰ ৰূপায়ণ কৰিব লাগে। এতিয়া আমাৰ আম আদমী পাৰ্টিৰ ফালৰ পৰা এটা প্ৰশ্ন যে এই NRCৰ কথা যে তেওঁ বিভিন্ন ৰাজ্যত গৈ পেলাই এনেকুৱা ডাঙৰ ডাঙৰ দম্ভালি মৰাৰ কথা যে তেওঁ কৈ আছে, সেই ব্যৱস্থাটো তেওঁ প্ৰথমে অসমত কিয় কাৰ্যকৰী কৰিব পৰা নাই? আজিলৈকে গেজেট নটিফিকেশ্যন এটা কিয় নাপালে? NRC প্ৰথম ভাল এখন NRC, শুদ্ধ এখন NRC আজি আমি অসমত পাব লাগিছিলে। আমাৰ জাতিৰ মাটি ভেটিৰ কাৰণে যিখিনি আমাৰ ডিমাণ্ড আছে সেই ডিমাণ্ডখিনি আমাৰ পূৰণ কৰিব লাগে।